everyone, good morning. আৰু আজি হৈছে আমাৰ পবিত্ৰ ৰমজান ঈদ মানে Eid-ul-fitar. এতিয়া হৈছে 8:25 মই গা পা ধুই আহিলো জাস্ট আৰু মুখত ক্ৰীমটো লগালে ভাবিছো অকমান মেকআপ কৰিম হাজবেণ্ড গল নামাজ পঢ়িব আৰু সকলোকে মোৰ ফালৰ পৰা Eidmubarak ভিডিওটো হয়তো দেৰিকে যাব কিন্তু মই তথাপিও হেহতিয়াকে হলেও Eidmubarak সকলোকে আল্লাহ যাতে আমাৰ এনেকে ৰমজান মাহটো যেনেকে গল এইটো বছৰৰ একো বিপদ আপদ নোহোৱাকে আগু যোৱা বছৰ যেনেকুৱা আছিল তেনেকে আহা বছৰটো ধুনিয়াকে আহে আমাৰ কানে সবকে ভালে ৰাখক আল্লাহ আৰু হাজবেণ্ড আহিলে দুজনে একেলগে বাৰু সবকে Eidmubarak দিম এতিয়া অকমান মুখত কিবা এটা লগাই লও আৰু আজি হে সিম্পল কুৰ্তাই পিন্ধিছো দেখাম বাৰু এবাৰ ভালকে মানে ঘৰতে থাকিম যে এটোৰ ইমান হেভি ড্ৰেছ পিন্ধাৰ কোনো প্ৰয়োজন নাই আকৌ এতিয়া যাবই লাগিব কুকিংত আমাৰ মাইকি মানুহ যে এটোৱে কাম ন মেইন বলক অকমান মেকআপ কৰি লম ফাউন্ডেশন মেকআপ কৰাৰ পিছত কি হয় জানেনে মুখখন নিজৰ মুখ যেন নালাগে কিবা বেলেগৰ মুখ যেন পাও মই আৰু আমি যেলৈকে একো খোৱালোৱা কৰাই নাই মই বনোৱাই নাই মিষ্টাই বজে নাখাও হেই খাম মই এইবিলাক নাজানো একো ব্লেন্ড কৰিব কিবা কৰিব এনে আৰু ইউটিউবত শিকি কিবা কিবি অলপ জানা আইছো জানাই নাজানে কিবা মেকআপ কৰিলো আল্লাহ জানে আৰু কম কালাৰ হয় চাই লগ এনেকুৱা লাগে এটো আজি ফাৰ্স্ট টাইম লগাম বাকি গুটেখিনি হৈ গল কিন্তু কাপটো হৈ গল কেনেকুৱা লাগিছে কব একদম সিম্পল মানে মই নাজানো হা শিকি আছো বাকি চুলিখিনি শুকাব বাকি আছে চুলিখিনি শুকালে আৰু ভালকে ক্লিপ লগাব লাগিব এতিয়া জাম চাৱাই বনাব মানে চিৰ কুৰমা হাজবেণ্ড আহি পাবই 9টা বাজি গল মোৰ এইবিলাক কৰোতে দেৰি হৈ গল কেনেকুৱা লাগিছে কব একদম সিম্পল মোৰটো নিজে ভাল লাগিছে বহুত হাজবেণ্ডে কব এনে অলপ ফেকুৰ লাগি থকা ছোৱালীজনী আজি বাপৰে ইমান ষ্টাইল কৰিছেনে মই যে একো মানে তেনেকে না ষ্টাইল নকৰো হোৱাইট কালাৰৰ পেন্ট আৰু হেল্ল' এভৰিৱান মই কলিজা আহি গল নামাজ পঢ়ি হয় মই কলো ফুলতে উলাই গল আপোনাক কোৱা যায় যে মই কলিজা নহয় কি কয় আপুনিও কক ইয়াতে এবাৰ সবকে Eidmubarak এই ভিডিওটো দেৰিকে যাব কিন্তু তথাপিও আমি দুজনে কলো আৰু এতিয়া মই সেৱাই বনাইছিল কিন্তু আহতে ইমান দেৰি কৰিছে মই কলো এটা ভিডিও কৰি আনিব ইফালে মোবাইলে লৈ যোৱা নাই আপুনি কিয় এনেকা কৰিলে পাহৰি গল মোবাইল চাৰ্জাৰ মেহেন্দিটো চাকচোন ইমান ধুনিয়াকে লাগিছিল কিন্তু ৰাতিপুৱা উঠি জিহে কাম বাপৰে আৰু এইফালে লাগাই নাই এটো সাইডে মোৰ নালাগে বেক সাইডে কিয় বা নাজানো এইখিনিত লাগিছে এইখিনি কিয় বা নালাগে স্কিনটো বেয়া নেকি মোৰ চাইটো চাও ধুনিয়া যে নিজে বনাইছো মই মানুহ যে মানে জেডতে যে সব কৰিব পাৰে মই খঙতে আপোনাৰ খঙতে বনাইছো আপুনি যে নিদিলে মোক আৰু এই ৰাতি এখন হাতত দিছে ৰব দেখাও মই কলো আপুনি লগাই দে কি কৰিছে চাও ইয়া আল্লাহ 4-5টা মান বনাই মুছি মোৰ হাতৰ অৱস্থা হেক কৰি দিছে হা আৰ্টিষ্ট নহয় কি মই মেহেন্দি কেনে লগাব পাৰিম মই ছোৱালী যাও এতিয়া সেৱাই বনাবৰ কাৰণে আৰু এটা কথা মই কওঁ সুধিব পাৰে যে বা আপোনালোকৰ ঘৰত কোনো নাই ঈদৰ সুধে ন কি কয় আছে আমাৰ দাদা আছে বাবা আছে আম্মা আছে কিন্তু মানে ভিডিও তোলাব ভাল নাপায় বাবাটো উলাই কিন্তু বাবাৰো গাটো বেয়া এখানে ইমান ভিডিও কৰি থকা না যে আমি দুটাই মানে দেখা দি থাকো আপোনালোকে আমাক দুটাকে দেখা পাই থাকে এখানে মই কৈ দিলো সুধিব যে এটো আপোনালোকে ঠিক আছে আৰু এতিয়া এটো সেৱাই বনাম এটো কিবা লাড্ডু দেখোন ইয়াতে মই গাখীৰটো গৰম কৰি ৰাখিয়ে দিছিলো কিন্তু আহতে দেৰি কৰিছে যে ইয়াতে আছে কেঁচা জলকীয়া খিনি ধুই ৰাখিছো নহলে মানে কি হয় এই বেপাৰী বিলাকে পানী মাৰি থাকে যে সবজি বিলাক পচি যায় ধুই কেনে থৈ দিলে আৰু ভালকে থাকি যাব পানীটো শুকাই যোৱাৰ পিছত ৰ'দত দিব নালাগে ৰ'দত দিলেও পচি যায় কিন্তু এনেকে মানে ছায়াত ৰাখিয়ে পানীটো সৰিব দিব লাগে শুকাব দিব লাগে
এইটো লৈ যা মানে আৰু দেখাম মুখে দেখাই থাকো তুমি Eidmubarak নেকি মুখ্য ভূমিকাটো মই নিভাই থাকো ন সবতে তুমি এক্টৰ আৰু মই কি এক্টিং কৰো আমি সাইড এক্টৰ এটো ৰিয়েলিটি শো হয় আমাৰ জি হয় তাকে বিগ বস এটো ফ্ৰাই কৰিব নালাগে তো মিঠা বেছি হৈছে একো নকব ওকে আজি ইন্ন মিঠা খাম আৰু এটো কমিয়ে গ'ল হৈছে বলা আমি এতিয়া সেৱাইটো খাই লওঁ ধুনীয়াকে আমাৰ বিশ্ব সুন্দৰীৰ লগত কোনে চাফা কৰিব টাইম এই এডিটিং কৰি এনেকৈ থৈ দিছে খাই লৈ কেনে চাফা কৰিম এইটো মোক লাগে এনি টাইম মানে এইটো মোৰ লাইফৰ এটা পাৰ্ট হৈ গৈছে ল্যাপটপ তুমি তো গলত উলমাই ল'বা এনেকাইটো কৰিব লাগিব এইটো মোৰ লাইফৰ পাৰ্ট কোনটো মই লৈছো ইস কথা মাই এসেটো কোৱা কেনে হৈছে কোৱা এইটো তাই এইটো মই মানি প্লান্টটো জিয়াবৰ কাৰণে ন এইটো যে গ্লাছৰ জগ থাকে মোৰ ভাঙি গৈছিলে থালিটো এইকাৰণে মই কৈছো ইয়াতে এনেকৈ জিয়াই থাকক ভালে লাগি আছে তো গমেই নাপায় কোৱা কাৰণে গম পালে চাগে আপোনালোকে ইমান ধুনীয়া হৈছে দেখিছে নে এইটো মই কথা ডাইৰেকশ্যন আমাৰ পিচিছ না মানুহে খাওয়াৰ আমি আগতেটো কি এনেকৈ ঘূৰাই ঈদৰ টাইমত একদম আমাৰ মেচিন আছিলে গাঁৱৰ মানুহবিলাকে চবে লৈ লৈ আহে 3-4 ঘৰে মিলি কেনে সেৱাই বনাইছিলোঁ এনেকৈ চিঙি লৈ যায় ৰ'দত তাৰ বান্ধি কেনে আৰু আমি এইখিনি খাই লওঁ কেনেকুৱা হৈছে এই পোহৰটো ইমান বগাই পৰ্দাখন যে সেয়া হৈছে হ'ব মই দি আছোঁ আৰু এতিয়া আহিছোঁ আমি বিৰিয়ানী বনোৱাৰ প্ৰিপাৰেশ্যনৰ কাৰণে প্ৰথমতে আমি চাউলটো ভিজাই ৰাখিব লাগিব মই ইয়াতে ইণ্ডিয়া গেট যিটো বাছমতি সেইটো লৈছোঁ প্ৰায় 1.5 কিলোমান আৰু এইখিনি আমি প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টা সময় ভিজাই ৰাখিব লাগিব ফ্ৰাই কৰিলা কাটি লওঁ নেকি চিকেনটো এনেকৈ বাকীবিলাক নালাগে নেকি বাকী সব নালাগে বড় এনে সিজিব বিৰিয়ানী বনাবৰ কাৰণে প্ৰথমতে আমি চিকেনটো মেৰিনেট কৰি লওঁ আহক ইয়াতে আহক দেখাওক প্ৰথমতে ইয়াতে চিকেনটো দি দিম ইয়াতে প্ৰায় 1 কিলোৰ বেছি আছে চাগে ইয়াতে দিছোঁ আদা নহৰু আৰু কেঁচা জলকীয়া এনেকৈ পেষ্ট বনাই লৈছিলোঁ ডাঙৰ চামুচেৰে 3 চামুচমান দি দিছোঁ আৰু ইয়াতে আছে অকণমান নেমুৰ ৰস এই নেমুটো মই এনেকৈ চেপি ইয়াতে জুচ ওলাই লৈছোঁ তাৰপিছত ইয়াতে এইখিনি দি দিম তাৰপিছত দিছোঁ ইয়াতে ধনিয়া পাত আৰু 1 মুঠা পুদিনা তাৰপিছত সোৱাদ অনুসৰি নিমখ টেষ্ট একৰ্ডিং আৰু অকণমান দিছোঁ প্ৰথমতে দিছোঁ 1 চামুচ কাশ্মীৰী লাল মিৰ্চ ইয়াত এইটো জাৰ নাই সেইকাৰণে দিছোঁ এইটো কালাৰৰ কাৰণে এতিয়া দিছোঁ মই ইয়াতে 1 চামুচ ৰেড চিলি 1 চামুচ দিছোঁ গৰম মছলা 1 চামুচ হালধি গুড়ি আৰু 1 চামুচ জিৰা গুড়ি এতিয়া দিছোঁ অকণমান ইয়াতে গোটা মছলা তেজপাত আছে তাৰপিছত শুকান জলকীয়া লং ইলাইচি দালচেনি জাবিত্ৰী গোটেইখিনি ইয়াতে দি দিছোঁ তাৰপিছত ইয়াতে দৈ এই চামুচখনৰ জোখেৰে প্ৰায় 3 চামুচমান লাগিব নেকি 1 চামুচ ইয়াতে দিছোঁ 4 চামুচ দৈ এতিয়া দিম ইয়াতে কেবৰা ৱাটাৰ এইটো অপচনেল হয় এইটো নিদিলেও কথা নাই মই মোৰ লগত আছে যিহেতু বিৰিয়ানী বনাম বুলি আনি থৈছিলোঁ যোৱা বছৰে কিন্তু ইউজ কৰাই নাই এইবাৰহে ইউজ হ'ল আৰু এতিয়া দিম ইয়াতে ফুড কালাৰ পৰাই নাই দেখোন এইটো দিছোঁ এবাৰ টমেটো ৰেডি এইটো অকণমান দিম আৰু এতিয়া দিম ইয়াতে ফ্ৰাই কৰি থোৱা পিঁয়াজ
আৰু ইয়াতে লৈছো মই দুটা বিলাহী এইখিনি মই দি দিম ইয়াতে আৰু এতিয়া এইখিনি ধুনীয়াকৈ হাতে দিয়ে মিলাম মই তেতিয়া ভাল হ'ব বস্তুটো মই হাতে দি মিলাই লৈছো হাতে দি মিলালে বেছি ভাল হয় ধুনীয়াকৈ মিলি যাব আৰু মই ফাৰ্স্ট টাইম বনাইছো সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো কি হয় কি নহয় আপোনালোকেতো গম পাবই আৰু এইখিনি আমি প্ৰায় 1 ঘণ্টাৰ কাৰণে ৰাখিব লাগিব আৰু এনেকৈ মানে মেৰিনেট কৰি থৈ দিলে চিকেনটো সফট হৈ যায় তেতিয়া আৰু বনালে বেছি টাইম নালাগে মই ৰাতিপুৱাই থব লাগিছিল কিন্তু মোৰ এতিয়া টাইম দেৰি হৈ গ'ল 11:30 বাজি গ'ল যে খাওঁতে খাওঁতে বিৰিয়ানী খোৱাত লগতে দেৰি হ'ব আৰু মই ভাবিছো ইয়াতে অকমান তেল দিও মিঠাতেল মই সবে বেলেগ বেলেগ প্ৰসেছত বনাই ন মই কিছুমানে বনালে আকৌ তেল দিও দেখা পাও সেইকাৰণে মই অকমান তেল দি দিলো তো আমি এইখিনি এতিয়া 1 ঘণ্টাৰ কাৰণে থৈ দিম থাকি ঢাকনখন লগাই দিলো এতিয়া বিৰিয়ানী বনাবৰ কাৰণে মানে প্ৰায় 1 ঘণ্টা হৈ গ'ল 1 ঘণ্টা বেছি হৈ গ'ল চাউল তাৰ পিছত চিকেনটো মেৰিনেট কৰিব চাউলটো ভিজাই মই উঠাই দিলো আৰু অলপ আগত উঠাব লাগিছিল জৰজৰীয়া হৈ গ'লে ভাল হয় কিন্তু মই অকমান দেৰি হৈ গ'ল আৰু ইয়াতে এটা চাউলটো বইল কৰিবৰ কাৰণে ইয়াতে আমাৰ চাউলটো বইল কৰিবৰ কাৰণে কিছু পানী আৰু টেষ্ট একৰ্ডিং দিম ইয়াতে এচামুচ নিমখ আৰু এই কাপোৰটো জুখেৰে অকমান দিছো কেওৰা ৱাটাৰটো দিলে টেষ্টটো খুব ধুনীয়া হয় আৰু এতিয়া দিম আমুল ঘি খাটি ঘিটো এতে দি দিম এচামুচ এখিলা তেজপাত দিছো আৰু অকমান লং ইলাইচি দালচেনি তাতে যে মই ইউজ কৰিছিলো নিমৰ ৰসখিনি এই যেটো বাকলি আছিল ইয়াতে এইখিনি দি দিম পেলাই দিয়া নাছিল মই ৰাখি থৈছিলো উঠাই দিম এইফালে লৈছো 4টা কেঁচা জলকীয়া এইকেইটা অলপ অলপ ফালি ফালি ইয়াতে দি দিম এইকেইটা বেছি জাল নাই ন অলপ বেছি ষ্টিকি হ'ব আচ্ছা আৰু অলপ এতে ৰিফাইন তেল দিছো আৰু এইফালে মই চিকেনটো বনাবৰ কাৰণে এটো বহাই ৰাখিছিল এটো পুৰা ভালকে গৰম হ'ব দিছো তেতিয়া আৰু লাগি নধৰে যে ভালকে গৰম নহলে চিপকি ধৰাৰ চান্স থাকে ইমান আল্লাহ এইখিনি হৈছে মেৰিনেট কৰি থোৱা চিকেনটো ধুনীয়া হৈছে দেখিছেনে অইল তেলটো এৰি দিছে আৰু এতিয়া এইখিনি আমি দি দিম বিসমিল্লাহ গেছটো অলপ কমাই লওঁ এইটো দিলে ওচৰত আহিব ধুনীয়া গোন্ধ ওলাইছে ন বিৰিয়ানী মছলাটো দি দিওঁ নেকি দি দিয়া দিয়া দিম MDHৰ বিৰিয়ানী মছলা সবে বেলেগ বেলেগ ইউজ কৰে মোৰ লগত এটোৱে আছে এটোৱে আনিছে এখানে দিব দিম আৰু ইয়াতে ডাঙৰ চামুচৰ জোখাৰে 2 চামুচ বিৰিয়ানী মছলা দিছো এইখিনি দিয়াৰ পিছত আমি প্ৰায় 5 মিনিটৰ কাৰণে এইখিনি হাই ফ্লেমত ভুনি ল'ব লাগিব যেটো মছলাৰ কেঁচা কেঁচা ভাব থাকে হেতু যাব দিব লাগিব মই বিৰিয়ানী বনাইছিলো চেন্নাইত থাকোঁতে ধুনীয়া আছে মোৰ ভকত বিৰিয়ানী মছলা আনিছো এক্সপাৰ্ট অলপ চিকেন চাওক ধুনীয়াকৈ ইয়াই হৈছে চাওক মেৰিনেট কৰি থোৱা এইজনী আমাৰ ৰান্ধনী আৰু এতিয়া অলপ মানে গেছটো কম হিট কৰি লো মিডিয়াম ফ্লেমত এইখিনি প্ৰায় 20 মিনিট মানৰ কাৰণে কুক কৰিব লাগিব মাংসটো মানে চিকেনটো আৰু এতিয়া মই ঢাকনখন লগাই দিলো আৰু এইখিনি প্ৰায় 20 মিনিটৰ কাৰণে এনেকৈ কম হিটতে কুক হ'ব দিম আৰু মাজে মাজে লৰাই থাকিম উলট পালট কৰি যাতে দুটা সাইডে ধুনীয়াকৈ মাংসটো সিজি যায় আৰু এইফালে মোৰ পানীটো উতলি আছে আৰু এতিয়া ইয়াতে চাউলখিনি দি দিম বিসমিল্লাহ পানীটো যেতিয়া একেবাৰে গৰগৰাই উতল আহে তেতিয়াহে আমি চাউলখিনি দিব লাগিব নহ'লে ঠাণ্ডা পানীতে দিলে চাউলটো বহি যায় আৰু মানে ভাতত পানীটো সোমাই যাব আৰু চাউলটো দিয়াৰ লগে লগে আমি এইখিনি ধুনীয়াকৈ লৰাই দিম যাতে তলত লাগি নাযায় মানে চাউলটো বহাই দিয়াৰ পিছত বহি যায় ভাতটো সেইকাৰণে লগালগ লাৰি দিব লাগে হেতা এখনেৰে আৰু আনফালে আমাৰ চিকেনটো চাই লওঁ কি হৈছে আৰু এইখিনিও হৈয়ে গ'ল এতিয়া এইখিনি গেছটো অফ কৰি
মানে অলপ ৰাখি দিম আৰু আমাৰ চাউলখিনি প্ৰায় হৈ গৈছে 70% কুক কৰিব লাগে তাতকৈ বেছি নালাগে হৈ গৈছে ন আৰু চাউলখিনিও ভালদৰে ডাঙৰ চেকনি এখন লৈ এনেকৈ উঠাব লাগিব যাতে পানীটো নাথাকে ভালকৈ পানীটো খৰাই লৈ আমি আকৌ খৰাহি এটাতে বা ডাঙৰ চৰিয়া এটাতে এনেকৈ থ'ব লাগিব যাতে মানে চাউলটো এনেও আমি অইল আৰু ঘি লৈছোঁ ন এনেও মানে চিপকি ধৰা নাই এটা হৈ আছে তথাপিও অলপ খোলা জেগাত থ'লে বেছি ভাল হয় আৰু এতিয়া কৰিম আমি লেয়াৰিং আৰু তাৰ লগত চিকেনখিনি মই গোটেই ভালকৈ লৰাই লৈছোঁ এবাৰ মানে উলট পালটকৈ দিছোঁ আৰু গোটেই যাতে মছলাখিনি চাৰিওফালে মিলি যায় তেনেকৈ দিছোঁ আৰু আমি এতিয়া বিৰিয়ানীৰ লেয়াৰিংটো কৰিম ইয়াৰ কাৰণে আলুটো ফ্ৰাই কৰি লৈছিলোঁ ইয়াতেও দি দিলোঁ 2 পিচ আৰু এক পিচ ইয়াতে দিওঁ অকণমান পুদিনাৰ পাত আৰু ধনিয়াৰ পাত তাৰপিছত ইয়াতে চাউলখিনি দি দিম হেতাখনৰ যে ইমান ওজন মানে মই দাঙিব পৰা নাই সেইকাৰণে ভাবিছোঁ হাতেৰে ধুনীয়াকৈ মিলাই দিওঁ আৰু ইয়াতে লৈছোঁ মই এচামুচ ঘিটো মানে কি হৈছে ফ্ৰিজত আছিলে যে গৰম হৈ আছে মানে কি কয় ডাঠ হৈ আছে মই আকৌ অলপ গেছত গলাই ল'লোঁ বাকী আৰু ইমান গলাই থাকিবৰো টাইম নাই সেইকাৰণে মই আৰু অলপ এনেকৈ দি দিছোঁ আৰু ষ্টিমত দিলে এনেও ধুনীয়াকৈ গলি যাব যিহেতু তেনেকৈ টুকুৰাকৈ থাকোঁতেই মই দি দিলোঁ আৰু তাৰপিছত অলপ সৰহকৈ দিছোঁ পুদিনা পাতটো বেছিকৈ দিলে ভাল লাগে তাৰপিছত অকণমান কাটি থোৱা ধনিয়া আৰু পুদিনা একদম মুঠি ভৰাই দিব আপোনালোকে পিঁয়াজ ফ্ৰাই কৰি থোৱা পিঁয়াজো অলপ সৰহকৈ দিব তেতিয়া ভাল লাগে মোৰ আগত পিঁয়াজখিনিত অকণ তেল আছিলে সেইকাৰণে গাত লাগি থকাৰ নিচিনা হৈ আছে তাৰপিছত দিম ফ্ৰাই কৰি থোৱা আলু 3টা আলু লৈছিলোঁ আৰু পিঁয়াজৰ বেৰেজটা অলপ কম হৈছিলে সেইকাৰণে মই আৰু ফ্ৰাই কৰিছিলোঁ অলপ ফ্ৰাই কৰি আকৌ ইয়াতে ধুনীয়াকৈ দি দিলোঁ আৰু আপোনালোকক দেখুৱাই নহ'ল মানে চাউলখিনি যেতিয়া উতলি আছিলে তাৰে পানী মই এক্সট্ৰাকৈ ৰাখি দিছিলোঁ ইয়াতে মানে ব্যৱহাৰ কৰিবৰ কাৰণে আৰু এইখিনি এনেকৈ দি দিম মানে এনেকৈ এইখিনি অলপ চাৰিওফালে যাতে লাগি যায় তেনেকৈ চাৰিওফালে ছটিয়াই দিম এচামুচ ইয়াতে গৰম মছলা দি দিম আৰু ইয়াতে দিম এতিয়া ফ্ৰুট কালাৰ অৰেঞ্জ দুটা আৰু মই ইয়াতে 2টা ফ্ৰুট কালাৰ লৈছোঁ এটা হৈছে টমেটো মানে টমেটো ৰেড নেকি কি আছিলে বা মই নাজানো যে ফাৰ্ষ্ট টাইম ইউজ কৰি পাইছোঁ মনত নাই আৰু এটা অৰেঞ্জ আৰু ফ্ৰুট কালাৰ দুটাৰে অলপ জাষ্ট 2-3 টোপালকৈ দিলেই হৈ যায় ইমান দিব নালাগে নহ'লে অভাৰ কালাৰ হৈ যায় আৰু মোৰ মানে অকণমান ধনিয়া আৰু পুদিনা কম হৈছিলে সেইকাৰণে মই দুবিধৰে অলপকৈ কাটি দি দিলোঁ আৰু যাতে দেখাটো ভাল লাগে লগতে টেষ্টটো ভাল হ'ব এতিয়া আমি ফয়েল পেপাৰ দি ধুনীয়াকৈ এইখিনি ঢাকি দিম আৰু ফয়েল পেপাৰ দি দিলে কি হয় মানে ভাপটো ভালকৈ মানে হৈ যায় সোমাই থাকে ন আৰু নৰ্মেল এনেকৈ যদি ঢাকি দিওঁ তেতিয়াহ'লে ভাপটো ওলাই যোৱাৰ চান্স থাকে আৰু তেতিয়া ষ্টিমটো ভাল হ'ব ফয়েল পেপাৰ দিলে সেইকাৰণে এনেকৈ লৈ লৈছোঁ ভাপটো ভিতৰত থাকিবৰ কাৰণে অকণমান হেভি বস্তু দিলে ভাল হয় মই 2খন বেলনা দি দিলোঁ আৰু পিছত মোৰ এটা হেভি মানে বহুত ওজনৰ কেৰাহী আছিলে লোহাৰ সেইটোৱে দি দিছিলোঁ আপোনালোকৰ পটাগুটি যদি থাকে তেনেকৈ দি দিব পাৰে কিবা হৈছে ফাৰ্ষ্ট টাইম বনোৱা হিচাপে যে ইমান ধুনীয়া হৈছিলে মানে ধুনীয়া হৈছে ন আৰু মই এতিয়া যেহেতু ভইচ অভাৰ কৰি আছোঁ মানে বহুত বেছি একদম মানে আমি কিনি খোৱাতকৈও ভাল হৈছে আপোনালোকে মাছ এনেকৈ ট্ৰাই কৰি চাব বহুত বেছি ভাল হৈছে আৰু মই বনোৱা বস্তু বেয়া হ'লেনো আপোনালোকক কিয় কম ন নিজৰ মনটো ভাল নালাগে সেইকাৰণে বহুত বেছি ভাল লাগিছে একদম টেষ্টি হৈছে আপোনালোকেও ট্ৰাই কৰি চাব অকণমান দীঘলীয়া প্ৰচেছ মানে অলপ কষ্ট হয় আৰু বস্তুখিনি যোগাৰ কৰি ল'লে আৰু একো নাই ষ্টিমত দিলে হৈ যায় আধা ঘণ্টাৰ ভিতৰতে কেনেকুৱা হৈছে ক'ব আপোনালোকে এয়া আমাৰ মানে হাজবেণ্ডৰ অফিচৰ হয় ফ্ৰেণ্ড আহিছে ঈদ খাব ভাল হৈছে নে নাই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ ভাল হৈছে ন আহিছে আমাৰ এইটো মামা হয় হাজবেণ্ডৰ মামা মোৰো লাজ লাগে চবৰে ভিডিঅ' কৰিব নোৱাৰোঁ তথাপি মামাক অলপ কম লাজ কৰোঁ কাৰণে এনেকৈ ভিডিঅ'টো কৰি ল'লোঁ আৰু আমি অলপ ঈদ বুলি এনেই ওলাই গৈছিলোঁ তাৰপিছত এইকেইটা ইমান দাম কম চাওক না 149 হয় চাই লওক, ভাল লগা চাই। পাৰফিউম হয়, 149 হয়। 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 149 হয়।
ভাল লাগিছে ন ৰছী কাটিব লাগিব কিমান নালাগে আমাৰ মানে ঘৰৰ ড্ৰয়িং ৰুমৰ মানে ডেকোৰেশ্যনৰ বস্তু একো নাই তাৰপিছত ৱেষ্ট সাইড এইখন মানে আদাবাৰীত নতুনকৈ খুলিছিলে আমি আদাবাৰীতে গৈছিলোঁ ফুৰিব সেইকাৰণে এবাৰ সোমাই চালোঁ লগতে দুই এটা বস্তু কিনিলোঁ মানে ঘৰৰ ডেকোৰেশ্যনৰ কাৰণে একোৱেই নাছিলে আৰু বেয়াও লাগে ন নতুনকৈ যিহেতু ঘৰটো হৈছে কিবা কিবি বস্তু কিনি থাকি অলপ সজাব পাৰিলে নিজৰ ঘৰটো ভাল লাগে কিন্তু আমাৰ ঈদত তেনেকৈ সজোৱা নহ'ল এতিয়া ভাবিছোঁ ইয়াতে যিহেতু আহিছোঁ দুই এটা বস্তু কি আছে তেনেকৈ চাই যাওঁ আৰু বস্তুবিলাকৰ দাম ন ইমান মানে ৰিজনেবল প্ৰাইচ হয় বহুত বেছি হাই কোৱালিটি নহয় চেণ্ডেলবিলাক যে চালোঁ এইবিলাকতো 600-700 বা 400 তেনেকুৱা আৰু আছে মানে কাপোৰবিলাক তাৰপিছত চেণ্ডেল ফুটৱেৰ ইমান মানে হাই কোৱালিটিৰ নহয় আৰু দামবিলাক মানে একদম ৰিজনেবল আৰু ল'ব পাৰি আৰু আজি ব্লগটো ইমানতে সামৰিছোঁ কেনেকুৱা পালে জনাব লগতে ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু মোক আগবঢ়াই লৈ যাওক আপোনালোকে মৰম দিলেহে মই আগবাঢ়িব পাৰিম